সংবিধানক অবমাননা, উচ্চতম ন্যায়ালয়ৰ মৰ্যাদা লাঘৱ, ন্যায়পালিকাৰ প্ৰতি অপমানজনক মন্তব্য, উপৰাষ্ট্ৰপতি জগদীপ ধনখড়ক অপহৰণ কৰক, কেন্দ্ৰীয় আইনমন্ত্ৰী কিৰেণ ৰিজিজুকো অপহৰণৰ দাবী, উচ্চতম ন্যায়ালয়ত দাখিল আবেদন। সম্ভৱত ন্যায়পালিকাৰ ৰুখত পৰিব পাৰে দেশৰ উপৰাষ্ট্ৰপতি জগদীপ ধনখড় আৰু কেন্দ্ৰীয় আইনমন্ত্ৰী কিৰেণ ৰিজিজু। ন্যায়পালিকাৰ প্ৰতি অপমানজনক মন্তব্য কৰা দেশৰ উপৰাষ্ট্ৰপতি জগদীপ ধনখড় আৰু কেন্দ্ৰীয় আইনমন্ত্ৰী কিৰেণ ৰিজিজুৰ অপহৰণ বিচাৰি উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিছে বম্বে লয়াৰ্ছ এছ'চিয়েচনে। উপৰাষ্ট্ৰপতি আৰু কেন্দ্ৰীয় আইনমন্ত্ৰীয়ে সংবিধানক অপমান কৰাৰ অভিযোগ উত্থাপন কৰি বম্বে লয়াৰ্ছ এছ'চিয়েচনে উচ্চতম ন্যায়ালয়ত দাখিল কৰিছে এখন আবেদন। আবেদনত কৰা অভিযোগ অনুসৰি উপৰাষ্ট্ৰপতি আৰু কেন্দ্ৰীয় আইনমন্ত্ৰীয়ে কৰা আচৰণ আৰু মন্তব্যত সংবিধানৰ প্ৰতি আস্থাহীনতা প্ৰকাশ পাইছে, সেয়ে দুয়োগৰাকীকে পদৰ পৰা অপসাৰণ কৰিব লাগে। আবেদনখনত আৰু কোৱা হৈছে যে দুয়োগৰাকীয়ে ন্যায়পালিকা সন্দৰ্ভত কৰা অপমানজনক মন্তব্য কেৱল সমালোচনাই নহয়, এয়া হৈছে সংবিধানৰ ওপৰত আক্ৰমণ। দুয়োগৰাকীয়ে ইয়াৰ জৰিয়তে উচ্চতম ন্যায়ালয়ৰ মৰ্যাদাও লাঘৱ কৰিছে বুলি আবেদনখনত কোৱা হৈছে। উল্লেখ্য, কেন্দ্ৰীয় আইনমন্ত্ৰী কিৰেণ ৰিজিজুৱে কলেজিয়াম ব্যৱস্থাৰে ন্যায়াধীশ নিযুক্তিক কটু সমালোচনা কৰি কলেজিয়াম ব্যৱস্থাটোক ধূসৰ আৰু স্বচ্ছ নহয় বুলি মন্তব্য কৰিছিল। উপৰাষ্ট্ৰপতি জগদীপ ধনখড়ে সংবিধানৰ মূল গাঁথনিক শক্তিশালী কৰা 1973 চনৰ কেশৱানন্দ ভাৰতীৰ ৰায় সম্পৰ্কে প্ৰশ্ন কৰি সংবিধানৰ প্ৰতি অনাস্থা প্ৰকাশ কৰাৰ লগতে এই ৰায়ে বেয়া নজিৰ সৃষ্টি কৰিছে বুলি মন্তব্য কৰিছিল, যিয়ে সংবিধান আৰু ন্যায় ব্যৱস্থাটোৰ প্ৰতি সাধাৰণ জনতাৰ মনত এক বৃহৎ প্ৰশ্নবোধকৰ সৃষ্টি কৰিছিল। উল্লেখ্য যে বম্বে লয়াৰ্ছ এছ'চিয়েচনে যোৱা 9 ফেব্ৰুৱাৰীত এই সম্বন্ধীয় আবেদন বম্বে উচ্চ ন্যায়ালয়ত দাখিল কৰিছিল যদিও ন্যায়ালয়ে সংবিধানৰ 226 অনুচ্ছেদৰ অধীনত এই অভিযোগ বিচাৰযোগ্য নহয় বুলি নাকচ কৰিছিল। বম্বে উচ্চ ন্যায়ালয়ৰ এই ৰায়ক প্ৰত্যাহ্বান জনাই মঙলবাৰে বম্বে লয়াৰ্ছ এছ'চিয়েচনে উচ্চতম ন্যায়ালয়ত দাখিল কৰে আবেদন। এতিয়া এই আবেদন তথা উপৰাষ্ট্ৰপতি জগদীপ ধনখড় আৰু কেন্দ্ৰীয় আইনমন্ত্ৰী কিৰেণ ৰিজিজুৰ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। News Desk Report, The CrossCurrent.